হেল্ল' ষ্টুডেণ্টছ, আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ অৰ্থাৎ ক্লাছ টেনৰ হিন্দী পাঠ্যক্ৰমৰ এটি গুৰুত্বপূৰ্ণ বিষয় হিন্দী ৰচনাৰ সম্পৰ্কে। গতিকে ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই কেইটামান গুৰুত্বপূৰ্ণ কথা কৈ দিওঁ যে মেট্ৰিক পৰীক্ষাত অৰ্থাৎ HSLC পৰীক্ষাত তোমালোকৰ হিন্দী ৰচনা আহে, ঠিক আছে। হিন্দী ৰচনা তোমালোকৰ মুঠ নম্বৰ থাকে 8, আৰু তোমালোকে চিন্তা কৰিবলগীয়া একো বিষয় নাই, কিয়নো তোমালোকক হিন্দী ৰচনাত অপশ্যন দিয়ে, অৰ দিয়ে, যিকোনো চাৰিটাৰ পৰা যিকোনো এটি তোমালোকক লিখিব দিয়ে, ঠিক আছে। আৰু মুঠ নম্বৰ থাকে, মনত ৰাখিবা, 8। আৰু তোমালোকৰ সুবিধাৰ কাৰণে মই হিন্দীৰ এই মাৰ্কশ্বীট মানে মাৰ্ক ছিষ্টেম তোমাক দেখাই দিছোঁ, ঠিক আছে। গদ্যৰ পৰা কিমান আহে, পদ্যৰ পৰা কিমান আহে, ঠিক আছে, আৰু ৰচনাৰ পৰা কিমান আহে, পত্ৰলেখনৰ পৰা কিমান হয়, গোটেইখিনি, ঠিক আছে। গতিকে তোমালোকে এই পেজখন, গতিকে এই প্ৰথম পেজখন অতি মানে গুৰুত্ব সহকাৰে চাবা, আৰু তোমালোকে চিন্তা নকৰিবা, মই হিন্দী ৰচনাৰ নোটছখিনি মানে হিন্দীৰ যি নোটছখিনি আছে ৰচনা, সেই ৰচনা কেইবাটাও লিখি উলিয়াইছোঁ, গতিকে সেই ৰচনা মই এই ভিডিঅ'টোৰ মাধ্যমেৰে প্ৰদান কৰিম। মই এবাৰ ৰচনাবোৰ তোমালোকক দেখাই দি আছোঁ, তাৰপিছত ধুনীয়াকৈ মই চিৰিয়েলি বুজাই যাম, ঠিক আছে। গতিকে তোমালোকে দেখিব পাৰিছা, প্ৰথমতে পুস্তকালয় হৈ গ'ল, ঠিক আছে। পুস্তকালয় মই লিখি দিছোঁ পেৰাগ্ৰাফ ৱাইজ, ঠিক আছে। তোমালোকৰ সুবিধাৰ কাৰণে মই 2015 চনৰ, 16 চনৰ আৰু 17 চনৰ পৰা কেইবাটাও ৰচনা বাছি বাছি উলিয়াইছোঁ, ঠিক আছে। এইটো পুস্তকালয় হৈ গ'ল। পুস্তকালয়ৰ পিছত তোমালোকৰ আহিব প্ৰিয় সাহিত্যিক। আৰু এটা অতি গুৰুত্বপূৰ্ণ কথা হিন্দী ৰচনা কমন পৰাৰ কাৰণে, যে যদি এইবাৰ প্ৰিয় সাহিত্যিক আহিছে, তো নেক্সট ইয়াৰ তোমালোকৰ প্ৰিয় গ্ৰন্থ আহে, ঠিক আছে। গতিকে প্ৰিয় গ্ৰন্থ আৰু প্ৰিয় সাহিত্যিক, এই ৰচনা দুটা অতি গুৰুত্বপূৰ্ণভাৱে চাব লাগে আৰু ভালদৰে ষ্টেণ্ডাৰ্ডকৈ লিখিব লাগে, ঠিক আছে। জন্ম কেতিয়া হৈছিলে, সাহিত্যিকৰ জীৱন, ঠিক আছে, মানে সাহিত্যিক কৃতি সামৰণি মই গোটেইখিনি লিখি দিছোঁ, ঠিক আছে। প্ৰিয় হোৱাৰ কাৰণ তোমালোকে চাব পাৰিছা, মই এটা এটাকৈ দেখাই দি আছোঁ। তোমালোকে ভিডিঅ'টো ডাউনলোড কৰিবা, পোষ্ট কৰি কৰি গোটেইখিনি ভালদৰে লিখি ল'বা চাই চাই, ঠিক আছে। এইটো হৈছে প্ৰিয় গ্ৰন্থ, তোমালোকে দেখিব পাৰিছা, এইটো প্ৰিয় গ্ৰন্থ, একদমে সামৰণিলৈকে লিখি দিছোঁ। চোৱা, প্ৰিয় হোনে কা কাৰণ দেখাব পাৰিছা, ঠিক আছে। তলত সমাপ্তি, ঠিক আছে। এতিয়া মই অকণমান বুজাই যাম, এতিয়া গোটেইখিনি কথা কৰিলোঁ তোমালোকক, ঠিক আছে। এতিয়া প্ৰথমৰ পৰা বুজাই যাম। আৰু ইয়াৰ লগতে তোমালোকৰ সুবিধাৰ কাৰণে আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈ দিওঁ, যে হিন্দী ৰচনাৰ দৰে তোমালোকক অসমীয়াতো ৰচনা আহে, ইংলিছতো ৰচনা আহে, ঠিক আছে। অসমীয়া ৰচনাটো তোমালোকৰ 8 নম্বৰ থাকে, তাতেও চিন্তা কৰিব নালাগে, তোমালোকক অৰ দিয়া থাকে, মনত ৰাখিবা, ঠিক আছে, অৰ থাকিব তোমালোকক। আৰু ইংলিছ ৰচনাটো অৰ দিয়া থাকে, ঠিক আছে, কিন্তু ইংলিছত দুটাতকৈ বেছি অৰ নিদিয়ে, ঠিক আছে, মনত ৰাখিবা। ইংলিছ ৰচনা অতি গুৰুত্বপূৰ্ণ, ইংলিছ ৰচনা তোমালোকে চালে ফিজিকেল এক্সাৰচাইজ, পাংচুৱেলিটি, ইটছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। পাংচুৱেলিটি 2019 আহিছিলে, ঠিক আছে, টেলিভিশ্যন 2016 আহিছিলে, ফিজিকেল এক্সাৰচাইজ 3 বাৰ আহি গৈছে, 2015, 2018, ঠিক আছে, মনত ৰাখিবা। আৰু 2017 টেষ্টত আহিছিলে, মনত ৰাখিবা। গতিকে মই ইংলিছ ৰচনাৰ সম্পৰ্কীয় ভিডিঅ' বনাইছোঁ, অতি সোনকালে আপলোড কৰিম, তোমালোকে চাই চাই লিখি ল'বা, ঠিক আছে। চিন্তা নকৰিবা, কিবা অসুবিধা হ'লে কমেণ্ট কৰিবা, আৰু সকলোৱে মোৰ চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, ঠিক আছে। আৰু ভিডিঅ'বোৰ সম্পূৰ্ণ চাই থাকিবা, সকলো নোটছ প্ৰদান কৰিম, ঠিক আছে। এই পেজখন ভালদৰে চাবা, মই ক্লিক কৰি দেখাই দিয়া, চাইছা, এখন ভালকৈ চাবা, এখন অতি গুৰুত্বপূৰ্ণ, ক'ৰ পৰা কিমান নম্বৰ আহে গম পাবা। গতিকে এতিয়া আমি ৰচনাসমূহ আলোচনা কৰিম, ঠিক আছে। আৰু তোমালোকে যিমান পাৰা ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবা আৰু চাবা, মই অতি সোনকালে ভিডিঅ'বোৰ আপলোড কৰি থাকিম, ঠিক আছে। যিমান শ্বেয়াৰ কৰিবা আৰু যিমান ছাবস্ক্ৰাইব কৰিব দিবা, ঠিক আছে। গতিকে চিন্তা নকৰিবা, সকলো নোটছ পাবা। গতিকে আমাৰ প্ৰথমতে মই ওলাইছোঁ, বাছি উলিয়াইছোঁ কেইবাটাও ৰচনা, ইম্পৰ্টেঞ্চ বাছি উলিয়াইছোঁ, যেনে পুস্তকালয়, পুস্তকালয়, ঠিক আছে, মানে পুথিভঁৰাল, আমাৰ অসমীয়াতো ৰচনা আহে দেই পুস্তকালয়, আৰু ইংলিছতো আহে লাইব্ৰেৰী, ঠিক আছে। মই নোটছখিনি প্ৰদান কৰিম, অতি সোনকালে আপলোড কৰি দিম, ঠিক আছে, চিন্তা নকৰিবা। গতিকে আজি আমি হিন্দী ৰচনা, যে পুস্তকালয় মানে পুস্তকালয় কি, ঠিক আছে, পুথিভঁৰাল কি কি কামত আহে, পুথিভঁৰাল লাভ কি, পুথিভঁৰাল অৰ্থ কি, পুথিভঁৰালৰ জ্ঞানৰ ভাণ্ডাৰ, ঠিক আছে, এনেকৈ লিখিবা, যে পুস্তকালয় আমাৰে জীৱন মে কিতনে আৱশ্যক হে, পুস্তকালয় কা মতলব ক্যা হে, পুস্তকালয় হামারে সামাজিক জীৱন মে কেছে হামে সহায়তা কৰতা হে, ঠিক হে, মতলব ইন সবকে বারে মে আপলোকো লিখনা হে, ঠিক হে। ইয়াৰ পিছত তোমালোকে, মই অকণমান বুজাই দিলোঁ, তোমালোকে কি কৰিবা, যেনেকৈ মই পইণ্ট ৱাইজ লিখি দিছোঁ, তোমালোকে মানে সেনেকৈ পইণ্ট ৱাইজ লিখিবা। পুস্তকালয় কা ইতিহাস কি আহে দেখিব পাৰিছা ন, পুস্তকালয় কা ইতিহাস, ঠিক আছে, মানে পুস্তকালয়ৰ বিষয়ে মই কৈ দিওঁ, মানে যেতিয়া মোগলসকলে আমাৰ মানে ভাৰতবৰ্ষত আক্ৰমণ কৰিছিলে, তেতিয়া মানে কি কৰিছিলে, ব্ৰাহ্মণসকলে কেইবাটাও লাইব্ৰেৰীৰ মানে বহুতো কি কৰিছিলে, কিতাপ মানে মুখস্থ কৰি থৈ দিছিলে, মানে মনত ৰাখি লৈছিলে, ঠিক আছে, যাতে মানে কিতাপবোৰ মানে তেওঁলোকে মানে জ্বলাই দি আছিলে, হিন্দু ধৰ্মৰ কিতাপবোৰ, ঠিক আছে, তেতিয়া হিন্দু ধৰ্মৰ কিতাপ জ্বলাই দিলেও মানে মনত ৰাখিছিলে যাতে পিছত লিখিব পাৰে। গতিকে আমাৰ কাৰণে এইটো গৌৰৱৰ কথা। ইয়াৰ উপৰি পুস্তকালয়ৰ বিষয়ে কৈ দিওঁ, যে প্ৰথম মানে আমাৰ
পুথিভঁৰাল মানে পুথিভঁৰালৰ কথা যদি আহিছে তো মনত ৰাখিবা যে নালন্দা বিশ্ববিদ্যালয়ৰ পুথিভঁৰালটো অতি মানে বিখ্যাত, ঠিক আছে? অতি প্ৰাচীন বিশ্ববিদ্যালয় তোমালোকে অসমীয়াত পাই যাবা, ঠিক আছে? প্ৰাচীন ভাৰতীয় শিক্ষাত মই অকণমান বুজাই দিলোঁ বেলেগ ছাবজেক্টৰ কথা, গতিকে চাই চাই লিখি ল'বা, ঠিক আছে? পুস্তকালয় ইতিহাসৰ পিছত মানে পুস্তকালয়ৰ প্ৰকাৰ, ঠিক আছে? মানে পুস্তকালয়ৰ মানে কি কি ভাগ আছে, ঠিক আছে? মানে মানে সামাজিক পুস্তকালয়, ব্যক্তিগত মানে পুস্তকালয়, ব্যক্তিগত পুথিভঁৰাল মানে নিজৰ পাৰ্চনেল, মানে আমাৰ সকলোৰে ঘৰত মানে অকণমান সৰু কিতাপ মানে কম বেছি পৰিমাণে কিতাপ থাকিলে সেইটো আমাৰ কাৰণে মানে পাৰ্চনেল, ঠিক আছে? মানে ব্যক্তিগত পুথিভঁৰাল মনত ৰাখিবা, ঠিক আছে? গতিকে এনেকুৱা প্ৰকাৰবোৰ লিখিবা, ঠিক আছে? গতিকে এতিয়া আমাৰ আছে মানে লাভ, পুস্তকালয়ৰ লাভ মানে কি কি লাভ হয় দেখিব পাৰিছা? এইটো পুস্তকালয়ৰ লাভ আমাৰ কি কি লাভ হয়, আমি জ্ঞান অৰ্জন কৰিব পাৰোঁ, ঠিক আছে? বিভিন্ন দেশৰ সংবাদৰ কথা জানিব পাৰোঁ, মানে বিভিন্ন দেশ বিদেশৰ কথা জানিব পাৰোঁ, ভ্ৰমণ সাহিত্যৰ সম্পৰ্কে জানিব পাৰোঁ, ঠিক আছে? বিভিন্ন দেশৰ মানে সভ্যতা, সংস্কৃতি, সমাজ ব্যৱস্থাৰ বিষয়ে জানিব পাৰোঁ, বুৰঞ্জীৰ বিষয়ে জানিব পাৰোঁ, কিয়ৰ যোগে মানে পুথিভঁৰালৰ জৰিয়তে, ঠিক আছে? গতিকে পুথি মানে পাঠ্যপুথি অধ্যয়ন কৰাটো অতি গুৰুত্বপূৰ্ণ, ঠিক আছে? চিন্তা নকৰিবা, মই গোটেইখিনি বুজাই গৈ আছোঁ, ঠিক আছে? তোমালোকে ভিডিঅ'টো পোষ্ট কৰি নহ'লে ডাউনলোড কৰি চাই চাই লিখি ল'বা, ঠিক আছে? এতিয়া আহিল আমাৰ সমাপ্তি, ঠিক আছে? সমাপ্তি চাই ল'বা আৰু তোমালোকৰ দায়িত্ব সমাপ্তি, দায়িত্ব মানে পুস্তকালয় আমি কি কৰিব লাগে, মানে পুস্তকালয়ৰ পৰা কিতাপলৈ পঢ়িব লাগে, জ্ঞান আমাৰ বিকাশ কৰিব লাগে, মানে সেইটো আমাৰ মানে দায়িত্ব, ঠিক আছে? মনত ৰাখিবা। এতিয়া সমাপ্তি মানে সমাপ্তি সামৰণি দিবা, এটা ভাল চাই মই দি দিছোঁ, চিন্তা নকৰিবা, ঠিক আছে? মানে মানে গোটেই ৰচনাৰ এটা সামৰণি আমি দিবই লাগে, ঠিক আছে? তোমালোকে যদি মানে মেট্ৰিকৰ বেলেগ ৰচনাও লিখা, তোমালোকে এটা ভাল সামৰণি দিবা। ইংলিছৰ সামৰণি কনক্লুজন বুলি কোৱা হয়। মই ইংলিছৰ ৰচনা যেতিয়া আপলোড কৰিম চেনেলত যাই যেতিয়া চাবা তেতিয়া পাই যাবা তোমালোকে, ঠিক আছে? গোটেইখিনি ধুনীয়াকৈ বুজোৱা আছে, ঠিক আছে? এতিয়া আমি আহিছোঁ পৰৱৰ্তী ৰচনা, আমাৰ শেষ হ'ল পুস্তকালয় শেষ হ'ল, ঠিক আছে? তোমালোকৰ সুবিধাৰ কাৰণে মই এনেকৈ ষ্টেণ্ডাৰ্ড আৰু অতি ভালদৰে লিখি দিছোঁ, ঠিক আছে? মেট্ৰিক পৰীক্ষাত আহি গৈছোঁ, ঠিক আছে? এতিয়া পৰৱৰ্তী আমি ৰচনালৈ গৈছোঁ। পৰৱৰ্তী ৰচনাটো হৈছে প্ৰিয় সাহিত্যিক, ঠিক আছে? অতি গুৰুত্বপূৰ্ণ, অতি দৰকাৰী। তোমালোকে অসমীয়া হওক বা হিন্দী হওক, ঠিক আছে, তোমালোকে পাবাই যদি এইবাৰ প্ৰিয় সাহিত্যিক আহিছে, নেক্সট ইয়াৰ প্ৰিয় গ্ৰন্থ আহে, ঠিক আছে? চিন্তা কৰিব নালাগে, প্ৰিয় গ্ৰন্থটো এই ৰচ মানে এই ভিডিঅ'টোৰ মাধ্যমেৰে পাবা। প্ৰিয় ৰচনাটো মানে প্ৰিয় গ্ৰন্থ ৰচনাটো এই ভিডিঅ'টোৰ মাধ্যমেৰে সকলো নোটছ পাবা, ঠিক আছে? গতিকে চাই যোৱা। এতিয়া প্ৰিয় সাহিত্যিক অতি গুৰুত্বপূৰ্ণ। তোমালোকে প্ৰিয় সাহিত্যিক যে লিখিবা, প্ৰাৰম্ভ দিবা মানে আৰম্ভণি দিবা, তেওঁৰ জন্ম, মৃত্যু, ঠিক আছে? তেওঁৰ শিক্ষা জীৱন, তেওঁৰ সাহিত্যিক জীৱনৰ কথা, ঠিক আছে? তেওঁৰ কি কি অৱদান আগবঢ়াই গৈছে, তেওঁ কিয় তোমাৰ কাৰণে কিয় মানে প্ৰিয়, কিছ লিয়ে তোমাৰ লিয়ে ৱ প্ৰিয় সাহিত্যিক বন গে হে, উচকে বাৰে মে আপ লোককো লিখনা হোগা, ঠিক হে? গতিকে মই গোটেইখিনি অকণমান কৈ দিওঁ, ঠিক আছে? আৰম্ভণি দিবা, আৰম্ভণিত লিখিবা তেওঁৰ জন্ম কেতিয়া হৈছে, মৃত্যু কেতিয়া হৈছে, তেওঁ কি কি কৰিছে, মাক দেউতাকৰ নাম কি, ক'ৰ পৰা মানে মানে তেওঁ পঢ়া সম্পূৰ্ণ কৰিছে, শিক্ষা সম্পূৰ্ণ কৰিছে, তাৰপিছত তেওঁৰ জীৱনৰ কথা লিখিবা দেখা পাইছা, সাহিত্যিক জীৱনৰ কথা লিখিবা দেখা পাইছা, ঠিক আছে? গোটেইখিনি লিখিবা। তোমালোকক সুবিধাৰ কাৰণে অকণমান দেখাই দি আছোঁ, তোমালোকে চাইছা, এইটো পইণ্ট কৰি দেখাইছোঁ, এইটো মই ক্লিক কৰিলোঁ যাতে তোমালোকে মনত ৰাখা, ঠিক আছে? প্ৰিয় সাহিত্যিক অতি দৰকাৰী। প্ৰিয় সাহিত্যিক শেষ হোৱাৰ পিছত তোমালোকৰ মানে সাহিত্যিক জীৱন শেষ হোৱাৰ পিছত তোমালোকৰ আহিব মানে সাহিত্যিক কা বিষয়, ঠিক আছে? মানে তোমালোকৰ মানে বিষয় লিখিব দিব, তেওঁ কি কি গ্ৰন্থ লিখিছে, তেওঁৰ বিষয় কি, ঠিক আছে? তোমালোকে দেখিব পাৰিছা, এইটো মই ক্লিক কৰি দিওঁ, দেখিব পাৰিছা ন? এই জুম কৰি দিয়ে চোৱা, এইটো জুম কৰি দিছোঁ, তোমালোকে চাবা, ঠিক আছে? সাহিত্যিক বিষয়, ঠিক আছে? গতিকে এতিয়া তোমালোকে লিখিবা প্ৰিয় হোৱা নেকা কাৰণ, তেওঁ কিয় প্ৰিয় হৈছে তোমাৰ কাৰণ, ঠিক আছে? এইটো অতি দৰকাৰী। যেতিয়া তুমি প্ৰিয় সাহিত্যিক বা প্ৰিয় গ্ৰন্থ লিখিবা, অতি দৰকাৰী প্ৰিয় হোৱা নেকা কাৰণ, ঠিক আছে? তোমালোকে এইখিনিয়ে লিখিবা, তাৰপিছত এইটো তোমালোকৰ সামৰণি হৈ যাব, ঠিক আছে? গতিকে এইটো অতি দৰকাৰী। মই আকৌ দেখাই দি আছোঁ, তোমালোকে চাব পাৰিছা, মই দেখাই দি আছোঁ, অতি দৰকাৰী দেই, এইটো চাবা, অতি ভালকৈ চাবা, ঠিক আছে? এইটো পুস্তকালয় দেখাই দিলোঁ, ঠিক আছে? একেবাৰে এইটো পুস্তকালয় তোমালোকৰ হৈ গ'ল, ঠিক আছে? পুস্তকালয়টো বুজাই দিলোঁ, পুস্তকালয় চাবা মেট্ৰিকত আহি গৈছে, অতি দৰকাৰী। তাৰপিছত মই দেখাম এতিয়া তোমালোকক প্ৰিয় সাহিত্যিক মেট্ৰিকত আহি গৈছে, তিনি চাৰিবাৰমান আহি গৈছে, ঠিক আছে? এইটো সামৰণি হ'ল। এতিয়া আহিব প্ৰিয় গ্ৰন্থ, মই কৈছোঁ ন, এইবাৰ প্ৰিয় সাহিত্যিক আহিলে প্ৰিয় গ্ৰন্থ আহি থাকে, গতিকে প্ৰিয় গ্ৰন্থ প্ৰিয় সাহিত্যিকৰ দৰে কি প্ৰাৰম্ভ দিবই লাগিব, ঠিক আছে? তাতে তোমালোকে লিখিবা যে প্ৰিয় গ্ৰন্থৰ মানে অৰ্থ কি, মানে গ্ৰন্থটোৰ নাম কি, ঠিক আছে? গ্ৰন্থটোৰ মহত্ব কি, গ্ৰন্থটো কাৰ হয়, গ্ৰন্থটোৰ বিষয়বস্তু কি, এনেকৈ প্ৰাৰম্ভ দিবা, আৰম্ভণি, ঠিক আছে? মই আৰম্ভণি দি দিছোঁ, তোমালোকে ধুনীয়াকৈ চাবা। তাৰপিছত কাহানিকা ভাৱ, ঠিক আছে? মানে গ্ৰন্থ যে লিখিছা, সেই গ্ৰন্থটোৰ অৰ্থ কি, কি কথা তাতে লুকাই আছে, মানে কি কাহিনী আছে গ্ৰন্থটোত, ঠিক আছে? বিষয়বস্তু কি, কি কথাক লৈ মানে গ্ৰন্থটো লিখা হৈছে, সেইখিনি হ'ব তোমাৰ ভাৱ, কাহিনী ভাৱ, ঠিক আছে? এতিয়া আহিছোঁ আমি ইয়াৰ পিছত
প্ৰিয় হোনে কা কাৰণ মই কৈছো প্ৰিয় সাহিত্যিকৰ দৰে তোমালোকৰ আহিব প্ৰিয় হোনে কা কাৰণ কিয় তোমাৰ গ্ৰন্থখন কিয় ভাল লাগিছে গ্ৰন্থটোৰ অৰ্থ কি গ্ৰন্থটোৰ কি কি কথাই তোমাৰ মন মোহিত কৰিছে কি কাৰণে তুমি গ্ৰন্থটো মানে প্ৰিয় বুলি কৈছা সকলোখিনি লিখিব লাগিব প্ৰিয় হোনে কা কাৰণ মই ঠিক আছে আৰু তুমি একদম কাকত দিবা সমাপ্তি ঠিক আছে সমাপ্তিত লিখি দিবা যে কিয় মানে গ্ৰন্থ অধ্যয়ন কৰিব লাগে গ্ৰন্থ অধ্যয়ন কৰিলে মানুহৰ জীৱনত মানে জ্ঞান অধ্যয়ন বাঢ়ে ঠিক আছে গতিকে সামৰণি অতি গুৰুত্বপূৰ্ণ তিনিটা ৰচনাৰ সামৰণি অতি গুৰুত্বপূৰ্ণ এইটো হ'ল প্ৰিয় গ্ৰন্থ তোমালোকে দেখিব পাৰিছা আৰু সামৰণি হৈছে এইটো গতিকে তোমালোকে ভিডিঅ'টো ডাউনলোড কৰি বা পোষ্ট কৰি গোটেইখিনি আনচাৰ লিখি ল'বা চাই চাই ঠিক আছে গতিকে চিন্তা কৰিবলগীয়া একো বিষয় নাই তোমালোকৰ সুবিধাৰ কাৰণে মই ওলাই দিছোঁ গতিকে গোটেইখিনি আনচাৰ চাই চাই লিখি ল'বা ঠিক আছে গতিকে ভিডিঅ'টো আজিৰ কাৰণে ইয়াতে সামৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে তোমালোকে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা ছাবস্ক্ৰাইব কৰি থৈ দিবা যাতে মই ইংলিছৰ এছে ডাউনলোড মানে আপলোড কৰাৰ লগে লগে অতি সোনকালে পাওঁ ঠিক আছে মই ইংলিছৰ এছে লগতে ৰিপৰ্ট ৰাইটিঙো দিম একো চিন্তা নকৰিবা ঠিক আছে মেট্ৰিক পৰীক্ষাত আহি যোৱা 2014-17 চনত আহি যোৱা সেইবোৰ গোটেইখিনি প্ৰদান কৰিম ঠিক আছে এছে আৰু ৰিপৰ্ট ৰাইটিং ঠিক আছে আৰু বাকী তোমালোকৰ ইংলিছৰ ছ'চিয়েল ছায়েন্সৰ ছায়েন্সৰ কিবা যদি নোটছ লাগে লেচন লাগে গোটেইখিনি লেচন মোৰ চেনেলত যাই চাই ল'বা গতিকে ভিডিঅ'টো আজিৰ কাৰণে ইয়াতে সামৰিছোঁ।